আপোনাৰ তালৈ মানে ৰাজ্যপাল মহোদয় আহিছিলে কোন চনত আহিছিলে 2019 চনত আহিছিলে 2019 চনত হয় তেখেতে আহি নৱেম্বৰ মাহৰ 5 তাৰিখে আহিছিলে নমস্কাৰ বন্ধুসকল আজি আমি উপস্থিত হৈছোঁ 2019 চনত অসম ৰাজ্যপালৰ দ্বাৰা বঁটাপ্ৰাপক এজন ছাগলী ফাৰ্মাৰৰ ওচৰত তেখেত হৈছে আমাৰ ভূপেন ডেকা ডাঙৰীয়া তেখেতৰ লগত আজি আমি ছাগলী ফাৰ্মৰ বিষয়ে কিছু কথা আলোচনা কৰিম আহকচোন বন্ধুসকল তেখেতক নমস্কাৰ তো আমি তেখেতৰ লগত আলোচনা কৰিম এই যি ছাগলী ফাৰ্মিং এই ফাৰ্মিংটো কেনেধৰণে আৰম্ভ কৰিব লাগে তেখেতে কেতিয়াৰ পৰা আৰম্ভ কৰিলে আমি সেই সম্পৰ্কে আলোচনা কৰিম তেখেত হয় আপুনি জনাওকচোন যে আপোনাৰ ষ্টাৰ্টিং হয় আপুনি কেনেকৈ মানে আগবাঢ়িলে হয় মই 2010 চনতে মই আৰম্ভ কৰিছোঁ ফাৰ্মখন প্ৰথমতে মিনি ফাৰ্ম হিচাপে কৰিছিলোঁ তাৰপিছত ক্ৰমান্বয়ে অলপ বঢ়াব ধৰিলোঁ তাৰপিছত এনেকৈ ধৰ বাহিৰৰ ছাগলী কালেক্ট কৰি মানে ফাৰ্মখন উন্নত প্ৰকাৰ আনিলোঁ
এনে প্ৰথমে আপুনি কি আমাৰ ইয়াৰ লোকেল ছাগলী পুহিছিলে নেকি? প্ৰথমতে মই লোকেল ছাগলীয়ে কালেক্ট কৰিছিলোঁ। মিলটো আপোনাৰ বৰণিঘাটৰ পৰা আনিছিলোঁ। বৰণিঘাটৰ পৰা আনিছিলে। আমাৰ ডাক্তৰ চাৰেশ্বৰ আছে, তেখেতৰ পৰা মই কালেক্ট কৰিছিলোঁ। আচ্ছা। আৰু ইয়াতে বৰ্তমান এতিয়া আপোনাৰ কি কি জাতৰ আছে? এতিয়া বিটেলটোৱে মোৰ আছে। বিটেলে আছে আৰু বেলেগ নাই? বেলেগ নাই। এনে বৰ্তমান আপোনাৰ বিটেলটো কিমানমান আছে? বিটেল আপোনাৰ 90টামান আছে। 90টামান পোৱালি আৰু হেৰি টোটেল? হয়, টোটেল। সেইকাৰণে এতিয়া পোৱালি বিক্ৰী কৰে নে ফাৰ্মতে ৰাখি দিয়ে? এইটো প্ৰায় বাহিৰত ওলাই যায়গৈ। আপোনাৰ আজি 3 মাহৰ আগতে প্ৰায় 90টামান ছাগলী মই দি খেদাইছোঁ। ক'ত পঠিয়াইছে? এইটো তিনিচুকীয়াত গৈছে। তিনিচুকীয়া। এইটো আপোনাৰ পোৱালি সহ এনেদৰে মই 90টা ছাগলী দি খেদাইছোঁ। তাতো এখন ফাৰ্ম আৰম্ভণি কৰিছিল। আচ্ছা আচ্ছা, ভাল কথা। তো আমি আৰু এটা কথা জানিব বিচাৰিম যে যিটো পোৱালি আপুনি বিক্ৰী যদি কৰে, এইটো ইয়াৰ ৰেটটো কিমানমানকৈ কৰে? আচলতে বাহিৰৰ মাৰ্কেটৰ ৰেটটো ভাল আছিলে, কিন্তু আমাৰ ইয়াৰ মানুহখিনিয়ে অলপ ভয় খায়। আমি ধৰ বাহিৰা ছাগলী আনিবলৈ মিলৰ কাৰণে আনিবলগীয়া হ'লে আমি পইচা অলপ ভৰিব লাগে। কিন্তু তাৰ ৰেটত আমি আধাও নলওঁ। প্ৰায় 12,000 টকা প্ৰতিটো পোৱালিত লওঁ। প্ৰতিটো পোৱালি? আচ্ছা। এনেই আপোনাৰ বিটেল যিটো মানে জাত, এই জাতটো আপোনাৰ কিমানমানলৈ ডাঙৰ হয় ৱেইট হিচাপে? এইটো আপোনাৰ 45লৈকে মাংস ৱেইটটো বাঢ়ে। 45 হ'লে ধৰ মিটৰ কাৰণে? মিটৰ কাৰণে, হয়। 45 হ'লে আপোনাৰ কিমান দিনৰ প্ৰয়োজন হয়? এইটো আপোনাৰ প্ৰায় 2 বছৰ পুহিব লাগিব। 2 বছৰ পুহিলে আপোনাৰ এনে ধৰক আপোনাৰ কিবা ঘাঁহ বনটো খোৱা যায়, আকৌ কিবা কিনা দানা খোৱা যায় নেকি? ঘাঁহ বনৰ বাহিৰত চাপৰ অলপ খুৱাবলগীয়া হয়। চাপৰ খুৱাবলগীয়া আৰু তাৰ বাহিৰে বিভিন্ন দানা আছে, আৰু এইবিলাক খুৱাব চব সময়তে অসুবিধাও হয়। যাৰ সুবিধা হয়, যেনেকৈ যি সুবিধা পায় তেনেকৈ খোৱা যায়। আচ্ছা। সেইকাৰণে আমি এতিয়া মূল কথালৈ আহোঁ যে জীৱ জন্তু বিশেষভাৱে বেমাৰ আজাৰ থাকে। ইয়াৰ ছাগলীৰ ক্ষেত্ৰত এনে বেমাৰ আজাৰ সাধাৰণতে কি বেমাৰ আজাৰ দেখা যায়? বিশেষকৈ আমাৰ ছাগলীৰ বিভিন্ন বেমাৰো হয়, কিয়নো বৰষুণ বা ঋতু সলনি হোৱাৰ লগে লগে বিভিন্ন ধৰণৰ বেমাৰ হয়। কিন্তু তাৰ আগতে আমি যদি ভেকচিন আমি ধৰ নিয়মিত হিচাপে যদি দিব পাৰোঁ, তেতিয়াহ'লে ধৰ বহুতকেইটা বেমাৰৰ কাৰণে আমি নিৰাপদে থাকিব পাৰোঁ। মানে ভেকচিনৰ ভিতৰত আপোনাৰ কি কি ভেকচিন দিয়ে যায়? PPR, FMD, এই দুটা ৰেগুলাৰ মাৰিবই লাগিব বছৰত। বছৰত দুবাৰ নে এবাৰ? দুবাৰ মাৰিব। বছৰত দুটা মাৰিব লাগিব। দুটা মানে 6 মাহৰ মূৰে মূৰে? হয়। 6 মাহ বুলি নহয়, কাৰণ ছিজনটো যেতিয়া যি সময় হয় 6 মাহ বুলিও কথা নাই, ছিজনৰ মূৰতে মাৰিব লাগিব। ছিজনৰ মূৰতে মাৰিব লাগিব। PPR আৰু FMD কথা? এইটোতো আমাৰ মাৰ্কেটত পোৱা যায়? মাৰ্কেটতো পোৱা যায়। তাৰ বাদে বেলেগ বেমাৰ? তাৰ বাদে ধৰ অন্যান্য কিবা জ্বৰ চৰ থাকিলে এইটো আৰু ধৰ নিজৰ প্ৰেক্টিকেল হিচাপে ধৰ নিজে এইখিনি ধৰ আমি ব্যৱহাৰ কৰি থকা ইউজ কৰোঁ। গোটেইখিনি ধৰ মেডিচিন কি লাগে সেইখিনি গোটেইখিনি ডক্তৰ মানে মোৰ লগত আছিলে, তেওঁলোকে গোটেইখিনি মানে প্ৰেক্টিকেল হিচাপে মোক বুজাইও দিছে। কোন সময়ত কেনেকুৱা হ'ব, কি দিব লাগিব, কি হ'ব, লক্ষণটো কেনেকুৱা, তেনেকুৱা ধৰণৰ তেওঁলোকে বুজাই দিছে। চাওক, এই মই যে 90টা ছাগলী মই এতিয়া খেদাত পাছতে কি হ'ল গম পাইছেনে? ছাগলী 3টাতো গীত বেমাৰ হৈ গ'ল। আচ্ছা আচ্ছা। এতিয়া মই কি কৰিম? আমাৰ নিৰ্ভৰ চিকিৎসা আছে নহয়, তেখেতে মানে এইটো ভাল মোক মানে কি আৰু প্ৰেক্টিকেল শিকাই দিছে। তেখেতৰ অনুসৰণে যি মই চিকিৎসা কৰিলোঁ, এতিয়া ছাগলী সুস্থ। গীত বেমাৰ নে? এইটো বেমাৰটো কেনেকুৱা ধৰণৰ হয়? এইটো আচলতে আমাৰ ইয়াত বেছিকৈ হয়। কিহৰ কাৰণে? শিয়াল আৰু বান্দৰ, কুকুৰ এই মল ত্যাগ য'তে ত'তে কৰে, তাৰ পেচাব বা মলৰ পৰা যিটো হয়, এই ঘাঁহ বনত যদি খাই পোৱা যায়, তেতিয়া মানে এই পেলু এটা সৃষ্টি হয়। পেলু কেইবা কাৰণৰো হয়। বিশেষকৈ এইবিলাক যেতিয়া বস্তু সেৱন কৰিব ঘাঁহৰ লগত, তেতিয়া এই বেমাৰটো পেলুটো আগবাঢ়ে সোনকালে। পেলুটো যদি তাৰ আগমনত যদি খুৱাব
বেলেগ ঔষধটো খোৱা নহয় কিবা কাৰণত কেতিয়াবা ৰৈ যায়গৈ তেতিয়া মানে এই বেমাৰটো বা চেহেৰা পাতিবিলাক মানে ডাউন হোৱাটো একেবাৰে মানে এইটো হ'বই আৰু আচ্ছা এটা কথা কি হয় এই মানে পেলু হ'লে চেহেৰা পাতিটো ডাউন হয় সেইটো ডাউন হ'ব আৰু মানে পায়খানাটো লেতেৰা হ'ব লেতেৰা হ'লে লেতেৰা হ'ব এতিয়া সেইটো মানে গীত বেমাৰ বুলি কয় নে নাই যিটো গীত বেমাৰ আপোনাৰ সেইটো হয়তো আঘাতে ঘূৰি থাকিব বিচাৰে আচ্ছা আচ্ছা তেখেতে মানে কি আৰু পোনাই নাযায় ঘূৰিব বিচাৰে ঘূৰি গৈ থাকিব হয়তো পৰিবও আকৌ উঠিব এইটো মূৰ ঘূৰণি টাইপৰ এইটো ব্ৰেইনত যেতিয়া এটেক কৰিব তেতিয়া অলপ অসুবিধা অপাৰেশ্যন কৰিবলগীয়া হয় আৰু যেতিয়া ব্ৰেইনলৈ নোপোৱাকৈ যদি ধৰ এই চিকিৎসাটো আমি লওঁ তেতিয়া সুচাৰুৰূপে তেওঁলোকৰ আৰম্ভৰ পৰা ভাল হোৱাৰ ধৰ নিশ্চিত কি হয় যদি সময়মতে আমি মানে চিকিৎসা কৰোঁ তেতিয়াহ'লে এইটো নিশ্চয় বাচিব ভাল হোৱাটো বেছিয়ে সম্ভাৱনা ভাল হোৱাটো সম্ভাৱনা থাকে দেখা নাই আমি শেষত আমাৰ এটাই মানে লক্ষ্য আমাৰ যিসকল নিবনুৱা আছে তেওঁলোকক আমি উৎসাহ দিবৰ কাৰণে তো এই ভিডিঅ'সমূহ বনোৱা আচলতে আপুনি তেওঁলোকক কি ক'ব তেওঁলোকতো মই প্ৰত্যাহ্বানে জনাওঁ আহক সহায় কৰক মোৰ তাৰ ওপৰত কিবা প্ৰয়োজন আছে যদি লৈ যাওক তেওঁলোক সদায় মই অনুৰোধ কৰোঁ যে আহক ওচৰে পাজৰে যদি 2-4খন ফাৰ্ম থাকে আমি আগবাঢ়িবৰ কাৰণে আৰু সুবিধাজনক নিশ্চয় ইয়াৰ পৰামৰ্শ লৈ মোৰ কিবা এটা নহ'লে তেখেতৰ পৰা তেখেতৰ কিবা এটা নহ'লে আপোনাৰ পৰা মোৰ পৰা ঠিক তেনেকৈ আমি ধৰা ধৰি গৈ চলিব খুব সুবিধা কিন্তু আগবাঢ়ি নাহে তেনেকুৱা এটা দেখা নাযায় এতিয়া মই বহুতসকল নৱপ্ৰজন্ম আগবাঢ়ি আহিছে মোক মাজে মাজে বহুতে মেছেজ কৰে বা ফোন কৰে যে দাদা মই ফিগাৰী ফাৰ্ম এখন খুলিব বিচাৰিছোঁ বা দাদা মই মীন পালন কৰিব বিচাৰিছোঁ বা ব্ৰইলাৰ ফাৰ্ম হেৰি কৰিব বিচাৰিছোঁ খুলিব বিচাৰিছোঁ ঠিক তেনেকৈ কেইবাদিনো ধৰি মানে যুৱক কেইজনমানে ফোন কৰি আছে যে দাদা আমি ছাগলী ফাৰ্ম খুলিব বিচাৰিছোঁ কি কৰিলে ভাল হ'ব তো মই ভাবিলোঁ যে আমাৰ ডেকাদা আছে ওচৰতে তো ডেকাদাৰ পৰা যিহেতু তেখেত মানে আপুনি যিহেতু অলৰেডি গভৰ্ণৰ পৰা এৱাৰ্ড পাই থৈছে গতিকে এজন সফল পালক হিচাপে মই ভাবিলোঁ যে মই ডেকাদাৰ ওচৰত গৈ পেলাই বোলো দুই এটা কথা আলোচনা কৰোঁ আপোনাৰ কথাখিনিয়ে যাতে আমাৰ উদীয়মান যিসকল ফাৰ্মাৰ তেওঁলোকক যাতে সহায়ক হয় তো সেইকাৰণে মই আপোনালোকৰ ওচৰলৈ আহিলোঁ সেইকাৰণে এতিয়া আপোনাৰ পৰা এটা কথাই জানিব বিচাৰিছোঁ যে আপোনাৰ মোবাইল নম্বৰটো মই ইয়াতে দি দিম যিটো আমাৰ ভিডিঅ' ডেছক্ৰিপশ্যন বক্সত ফাৰ্মাৰসকলে যদি ফোন কৰে আপুনি নিশ্চয় সহায় কৰিব চাগে নিশ্চয় ঠিক আছে ডেকাদা আপোনালোকৰ কথা পাতি বিৰাটেই ভাল লাগিল আজিলৈ আহোঁ বন্ধুসকল এয়া আছিল আমাৰ ৰাজ্যপালৰ বঁটাপ্ৰাপ্ত ফাৰ্মাৰ ভূপেন ডেকা ডাঙৰীয়া আমি তেখেতৰ লগত ছাগলী ফাৰ্মৰ বিষয়ে কিছু কথা আলোচনা কৰিলোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে বা আপোনালোকৰ উপকাৰ হোৱা বুলি অনুভৱ কৰে তেতিয়াহ'লে কমেণ্ট কৰিব লাইক কৰিব আজিলৈ হ'ব বন্ধুসকল